আৰু আজি দুদিন পিছত চাগে দুদিনে হ'ব, মাজতে এই দুদিন ভিডিঅ'টো নকৰিলোঁ, সেইদিনাই ভিডিঅ'টো কমপ্লিট কৰিব নোৱাৰিলোঁ, ইমান গৰম মানে আৰু এনেকুৱা এলাহ আৰু কি কৰোঁ কি নকৰোঁ এনেকুৱা লাগি গ'ল। তাৰপিছত এই ভিডিঅ'টো থাকক আৰু এনেকৈ এলাহত থৈ দিলোঁ, মানে কি ক'ম আৰু এলাহটো মানে কেতিয়া যে আঁতৰাব পাৰিম। যিয়ে নহওক আজি দেওবাৰ, এতিয়া মই ভাবিলেও নাই ভিডিঅ'টো কমপ্লিট কৰোঁ আৰু আপলোড দিওঁ, যিহেতু ভিডিঅ'বোৰ দিয়া হোৱা নাই বহুত দিন, বহুত গেপ পৰি যায়। এতিয়াতো একদম ফ্ৰী, এতিয়াৰ পৰা আৰু যিমান পাৰোঁ দি থাকিব চেষ্টা কৰিম। এতিয়া আজিতো দেওবাৰ, আজি অকণমান স্পেচিয়েল আছে, ভাবিছিলোঁ কিবা এটা বনাম বুলি, কিন্তু সেই বস্তুটো ঘৰত নাই এতিয়া, আৰু চাওঁ গৰমত খাই যিহেতু ভাল পাওঁ আৰু মই চাওঁ মই বনাব পাৰোঁ যদি বনাওঁ, আৰু নহ'লে মা আছে নহয় মোৰ। আৰু বাকী যেনেকুৱা গৰম পানী খাওঁ সকলোৱে, মই গা চা ধুই আহিলোঁ, এতিয়া পানী চানি খাওঁ, তাৰপিছত সোমাওঁ আৰু পাকঘৰত। আৰু কি ক'ম, পানী খাওক, পানীয়ে জীৱৰ প্ৰাণ, পানী খালে সুস্থ সবল হৈ থাকিব পাৰি, যিকোনো বেমাৰৰ পৰা আপুনি এই ভালে থাকিব পাৰিব। আৰু কি বস্তু, তাৰপিছত এয়া পানী, গিলাচ ঠাণ্ডা পানী, পাকঘৰত কৰিব লগা একো কাম নাই, দুটা এই ভৰ্তি বোলে বহাই দিলে, এয়া ভাত, সেইফালে দালি, আৰু এইফালে আছে আমাৰ আজি লোকেল, ভাবিলোঁ পোলাও খাম বুলি, বাচমতি চাউল নাইয়ে, সেইকাৰণে এতিয়া। আৰু আমাৰ বাবাই এইফালে লেচেৰা আলু কাটিছে, এয়া কাটোতে আজি এঘণ্টামান লাগিব, এটা বাজিল, দুটাত কাটা হ'ব বাবাৰ, তিনিটাত ভাত বনাম, চাৰিটাত খাম নেকি। মোবাইলটো কিবা কি ইয়াত ৰাখিলোঁ, চাউণ্ডটো বা আহিছেনে নাই, হা কি এনেকৈ হাত দিম, অ কৃষ্ণ হেল্ল' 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 চিক্স, আজি মানে ভিডিঅ' কৰিম ভাবিছোঁ, মানে ভিডিঅ' কৰিমেই, আৰু এয়া এইটো মানে পানীত পৰি গ'ল এইমাত্ৰ, সেইকাৰণে হেল' চিক কৰি আছিলোঁ, এইডাল থওঁ নাযাবি এইবাৰ ক'তো, নহ'লে চাউণ্ডটো নাহেই মাজে মাজে। ইয়াত এবাৰ মোক কি পোক বিচাৰিব দিছে, কিবা পোক চোক আছে নেকি, অ' মা মা এনে পোক আহিলা কেনেকৈ ওলাম দেই, মই মাছতে জানা আপোনালোকে ভাবক, ইয়াতে মোক খুব বিচাৰিব দিছে, কি বিচাৰা কি বিচাৰা, তুমি দেখিছা কি বিচাৰ, দেখিছে ৰাইজ আপোনালোকে, এয়া আজি মই মানে ভিডিঅ' কৰিমেই, মাংস বনাম, মোবাইল লিজ বেকা হৈ চিধা হওক, ইমান দেৰি কৰাতে এইবাৰ মোবাইলটো মানে এই দুটা দেখিছে নহয়, ইফালে থ'লে অকণমান মানে ঠিক নহয়, সেইকাৰণে এতিয়া আমি থৈছোঁ এইফালে, আহিলে হ'ল। এতিয়া এইবাৰ ভাবিছে ন, বেয়া কয় এতিয়া এইখন দেখিলোঁ, কাৰণ মাংস বনালে মোৰ মানে এই ইয়াত পৰি, সেইকাৰণে আজি একেবাৰে এইখন দেখি লৈয়ে বনাওঁ, আলুখিনি ভাজি হৈ গ'ল, মাংসটো চবে বনায়ে, আৰু কি ৰেচিপি দেখা, মই কথা পাতি পাতি ভিডিঅ'টো কৰোঁ আজি। ভিডিঅ'টো আকৌ অন কৰিলোঁ, ভাবিছিলোঁ যে একেবাৰে পিছত দেখাম বুলি, কিন্তু আপোনালোকে ভাবিব চাগে তাই এনেই পাল মাৰিলে আৰু, এনেই মাংসটো চাগে বনাব প্ৰথমৰখিনি দেখালে, পিছত চাগে মাইকে বনালে, কিন্তু নহয় মই এয়া মাংস বনাই আছোঁ, আৰু এইফালে মায়ে এইটো কেৰাহীত পটল ভাজি বহাইছে, সেইফালে আমাৰ আছে
lesera alu horu horu alu bhaji tar pisot moi ekhane mangkho tu kori asu mor sokotu jai beshi bhagi ate ke dikhale samale aru channel jodi hokole notun ke chaise subscribe kori dibo eya khami khami obostha beya etia mangkho tu bhaji mangkho khai sam tena pani mo hoise eno bhagi bhagi bole eno bhaji mangkho khuar eta jutiye bele এতিয়া মাংখত পানী দিলু তারপর এতিয়া জিমানখিনি বাসন উলালে খিনি ধুই দিও আর অকমান সহায় করি দিও আমার মাদার ইন্ডিয়াত মাঝে মাঝে দিও সহায় করে মাঝে মাঝে নিদিও সব ডিপেন্ড করে মোর মনটোর উপর মন গলে মন ঠিকে থাকিলে সব ঠিকে থাকিব মন ভালে বেয়া থাকিলে একুই নকরো একুয়ে নকরো মানে একুয়ে নকরো ভয়ঙ্কর আৰু কৰিলে সব কৰো না মা আৰু তাৰ পিছত কি কম বুলি ভাবিছিলু অ আৰু কথাটো হ'ল যে ইউটিউবৰ পৰা মই এতিয়ালৈকে একো পইচা হিচাপ পোৱা নাই বহুতে ভাবি আছে যে ইউটিউবৰ পৰা মই পইচা পাইছো পাই আছো আজিকালি এডবোৰ আহে ভিডিঅ'বোৰত সবৰে কিন্তু সেই বুলি যে পইচা পাই আছে সবে তেনেকুৱা কথা নহয় সেইটো ইউটিউবে কিছুমান নতুন নিয়ম নীতি কৰিছে তো তাত মানে সেইখিনি এড হৈ গৈছে আৰু ইমান আপোনালোকে নাভাবিব যে মই নকম যেতিয়া সম্ভৱ হ'ব দেৰিকে মই নিশ্চয় জনাম আপোনালোকক যে আজি কিবা এটা পালোঁ বুলি বা এনেকুৱা হ'লে বুলি কিন্তু এতিয়ালৈকে তেনেকুৱা একো হোৱা নাই আৰু ইমান সহজ কথা নহয় যে ইউটিউবটো কৰিলোঁ বুলিয়ে যে পইচা পাম আৰু বহুতে ভাবে বহুত মই যিবোৰৰ পৰা শুনিছোঁ ডাইৰেক্ট সুধি দিয়ে যে ইউটিউব কৰি আছে কিমান পইচা পাইছা কিমান কথা আচলতে ইমান সহজ কথা হ'লে ইউটিউব চলোৱাটো চবৰে থাকিলে হয় আৰু সেইবোৰ আমাৰ যেনেকৈ হোৱাটছএপ ফেচবুক চবৰে থাকে ইনষ্টাগ্ৰাম চবৰে থাকে তেনেকৈ ইউটিউব চেনেলো চবৰে থাকিলে হয় আজিকালি আছে লকডাউনে বহুতখিনি মানুহক মানে কৰিলে মই যেনেকৈ খুলিলোঁ যোৱা বছৰ তেনেকৈ বহুতৰে হৈছে এতিয়া মই কওঁ চবে কষ্ট কৰি যাওক ভিডিঅ' দিয়ক এইবোৰ কৰক যাৰ যেনেকুৱা ইচ্ছা চবকে কওঁ মই যে কৰিব পাৰে একো ডাঙৰ কথা নহয় কিন্তু কথাটো হ'ল যে বহুতে আচলতে আমাৰ মানে হিংসাটো বেছি গতিকে কি পইচা পাব আমিনোকেও চাওঁ আমিনোকেও ছাবস্ক্ৰাইব কৰোঁ এনেকুৱা মিলিজুলি চবেই আগবাঢ়ি আহক চবে এটা ইনকাম ঘৰত বহিয়ে অকণমান কষ্ট কৰিলে যদি তেনেকুৱা হ'ব পাৰে চবে কৰক তাতনো নিগেটিভকৈ ল'ব লগা একো কথা নাই যে হাঁহেও বহুতে ইচ মানে গমে পায় আৰু কথাবোৰ গতিকে মই এতিয়ালৈকে একো পইচা পোৱা নাই সেইটোৱে কথা আৰু আজি একদম ঘৰুৱা ব্লগটো ঘৰত যেনেকৈ আছোঁ যেনেকৈ কৰোঁ আৰু তেনেকৈ এতিয়া মই মাংসখিনি ঠাণ্ডা হ'ল খাব লাগে বাচনখিনিও ধোৱা হ'ল গতিকে চাব কমেণ্ট কৰি জনাব কেনে পায় ভিডিঅ'বোৰ দি যাবলৈ চেষ্টা কৰিম বাকী আপোনালোকে কেনেকুৱা ভিডিঅ' চাব বিচাৰে কেনেকুৱা ভিডিঅ' মানুহবোৰে চাই ভাল পায় মোৰ যিমানখিনি ছাবস্ক্ৰাইব আছে কমেণ্ট কৰি জনাবচোন মানুহবোৰে কমেণ্ট কৰিবও বেয়া পায় লাইক এটা কৰিবও বেয়া পায় ছাবস্ক্ৰাইব কৰিবও বেয়া পায় কিয় জানো এনেকুৱা এতিয়া হ'ল মোৰ বাচনখিনি ধোৱা এতিয়া মুখখন ধুই হাতখন ধুই এতিয়া মাংসটো খাওঁ আৰু আজি পিছে আপোনালোকৰ লগত কথাই পাতি আছোঁ মাংস বনালোঁ এয়া অকণমান টেষ্ট কৰোঁ এতিয়া আৰু আমি নহয় আমি য'ত যাওঁ মাতিলে বা কিবা নিমন্ত্ৰণ থাকিলে তাত গৈও দেখিছে মাংস বনালে মাংস টেষ্ট কৰোঁ এনেকৈ আৰু ঘৰত বনায়ো মাংস টেষ্ট কৰোঁ ঘৰত বনাই এনেকৈ ভাজি মাংস খাওঁ আৰু ভৱিষ্যতেও এনেকৈ খাম বিয়া চিয়া পাতিলে আৰু যদি এনেকুৱা বোৱাৰী লাগে আপোনালোকক কাৰোবাৰ যদি মানে দৰকাৰ হৈছে আৰু বোৱাৰী চোৱাৰী তেতিয়াহ'লে যোগাযোগ কৰিব পাৰে বঢ়িয়া হৈছে কোমাই আছে
halu ekdom mojake ekdom dhuniya hoise mo asole khai bhal pao khai karone video bo diu eneke ta pisot amar borma aro bahut dhuniya banai mor maju borma mor maju jethar borma jadi apa deh kamu আৰু ইতিয়া খাই লৈ একদম ফ্রি হৈ গলো আৰু ইতিয়া অকমান হোম আৰু ভিডিওটো ইয়াতে হেক কৰিছো দিখ দিয়া হলে বহুখিনি আৰু এতিয়া লৈকে জি হকলে সাবস্ক্রাইব কৰা নাই তেওঁলোকে হুনকাল সাবস্ক্রাইব কৰি দিব কাখতে থকা বেল আইকনটো ক্লিক কৰি দিব তেতিয়া ভিডিও দি থাকিলে গম পাই থাকিব আৰু লাইক কৰিব কমেন্ট কৰি জনাব আৰু বাকি বাই বাই